নমস্কাৰ দৰ্শক, অষ্টলক্ষ্মী এষ্ট্ৰলজিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আমি আজি আকৌ আপোনালোকক সাপ্তাহিক ৰাশিফল ক'বলৈ ওলাইছোঁ। আগষ্ট মাহৰ 15 তাৰিখৰ পৰা 21 তাৰিখলৈ 2022 চনৰ আমি সাপ্তাহিক ৰাশিফল ক'বলৈ ওলাইছোঁ। মই ইয়াতে এটা কথা কৈ দিওঁ যে আপোনালোকে যদি নিজৰ জন্ম ৰাশি জানে তেতিয়াহ'লে জন্ম ৰাশিৰ ফালৰ পৰা এই ৰাশিফলসমূহ আপোনালোকে চাব পাৰিব, আৰু জন্ম ৰাশি যদি নাজানে তেতিয়াহ'লে নাম ৰাশিৰ ফালৰ পৰাই আপোনালোকে এই ৰাশিফলটো চাব পাৰিব। আমি মেষৰ পৰা কন্যালৈকে এটা এপিছড বনাওঁ, তাত আমি মেষৰ পৰা কন্যা ৰাশিলৈকে ৰাশিফলসমূহ কওঁ। তাৰপিছত আমি তুলাৰ পৰা মীন ৰাশিলৈকে আমি ৰাশিফলসমূহৰ দ্বিতীয়টো ভিডিঅ' প্ৰস্তুত কৰোঁ। গতিকে যাৰ যিটো ৰাশি সেইমতে আপোনালোকে চাই ল'ব পাৰিব। এতিয়া আহকচোন চাওঁ মেষ ৰাশিৰ বাবে এই সপ্তাহত কি আছে 15 তাৰিখৰ পৰা 21 তাৰিখলৈ। মেষ ৰাশিৰ জাতকসকলৰ বাবে আৰম্ভণিৰ দিনটো 15 আৰু 16 তাৰিখটো ভাল বুলি ক'ব নোৱাৰি। 15 আৰু 16 তাৰিখে মানসিক টেনশ্যন বনি থাকিব, ভবা কামবোৰ সিদ্ধি নহ'ব, লগতে ৰোগ আদি হোৱাৰ, মানসিক ৰোগ হোৱাৰ, ডিপ্ৰেশ্যন আদি হোৱাৰো সম্ভাৱনা দেখা গৈছে। যাত্ৰা যদি কিবা কৰিবলগীয়া আছিল যাত্ৰাটো সুফল নাপাব, আৰু পৰাপক্ষত যাত্ৰা দূৰলৈ নকৰাই ভাল হ'ব। প্ৰেম আদি সম্পৰ্কৰ বাবে, বৈবাহিক সম্পৰ্কৰ বাবেও এই সময়ছোৱা মেষ ৰাশিৰ জাতকসকলৰ বাবে অনুকূল বুলি ক'ব নোৱাৰি। 17 আৰু 18 তাৰিখৰ দিন দুটি মেষ ৰাশিৰ জাতকসকলৰ বাবে অতি উত্তম। কিবা যদি কাম কৰিম বুলি থৈ দিছিল ইমান দিনে, বাধা পৰি আছিল, বা যদি কাইলৈ কৰিমকৈ থৈ দিছিল তেতিয়াহ'লে সম্পূৰ্ণ কৰিব পাৰে আপোনালোকে কাম। আৰু যদি ক'ৰবাত নিৱেশ কৰিম বুলি ভাবি আছিলে আপোনালোকে নিৱেশ কৰিব পাৰে। আৰু যদি কিবা বিশেষ আপোনালোকে দৰকাৰী এইকেইদিনত কাম পেণ্ডিং ৰাখিছিল সেইটো আপোনালোকে সম্পূৰ্ণ কৰিব পাৰে। আৰু বৈবাহিক জীৱনৰ কাৰণে আৰু প্ৰেম সম্পৰ্কৰ বাবেও সময় অনুকূল দেখা গৈছে। 19, 20 আৰু 21 তাৰিখৰ দিনটো ধন লাভৰ ফালৰ পৰা বৰ বেয়া নহয়, মধ্যম দেখা গৈছে। কুটুম্বৰ লগত যদি কিবা মীমাংসা কৰিম বুলি ভাবিছিল, পৈতৃক সম্পত্তিক লৈ যদি কিবা কৰিম বুলি ভাবিছিল তেতিয়াহ'লে তাৰ বাবে উত্তম সময়। বাকী এই সময়ছোৱা মানসিক টেনশ্যনৰ ফালৰ পৰা বা যাত্ৰা আদি কৰাৰ বাবে শুভ সময় দেখা যোৱা নাই, গতিকে দূৰলৈ ক'ৰবাত যাত্ৰা নকৰাই ভাল হ'ব। আৰু নিৱেশ কৰাৰ বাবেও বৰ উত্তম সময় বুলি ক'ব নোৱাৰি। আৰু বৈবাহিক সম্পৰ্ক আদি, প্ৰেম সম্পৰ্ক আদিৰ বাবেও এই লাষ্টৰ 3টা দিন অত্যন্ত শুভ বুলি ক'ব নোৱাৰি। এতিয়া বৃষ ৰাশিৰ জাতকসকলৰ বাবে চাওঁচোন আহক এইটো সপ্তাহত কি আছে। বৃষ ৰাশিৰ জাতকসকলৰ বাবে 15 আৰু 16 তাৰিখৰ দিনটি অত্যন্ত উত্তম দিন। তেওঁলোকে কিবা যদি ধন লাভৰ স্থিতি মানে ইমান দিনে ৰখি আছিল তেতিয়াহ'লে ধন লাভৰ স্থিতি বনিব। যদি ক'ৰবাত কিবা যদি নিৱেশ কৰিব লগা আছিল, দৰকাৰী ব্যৱসায়ত যদি কিবা নতুনত্ব কৰিবলগীয়া আছিল তাৰ বাবে শুভ সময়। যদি কাৰোবাক কিবা প্ৰস্তাৱ দিব লগা আছিল বা ক'ৰবাত যদি যাত্ৰা কৰিবলগীয়া আছিল তেতিয়াহ'লে শুভ সময়। পইচাৰ কিবা লেনদেন কৰাৰ কাৰণে শুভ সময়। আৰু প্ৰেম সম্পৰ্ক, বৈবাহিক সম্পৰ্ক আৰু বিদ্যাৰ্থীসকলৰ বাবেও এই দিন দুটি শুভ সময় দেখা গৈছে। 17 আৰু 18 তাৰিখ বৃষ ৰাশিৰ জাতকসকলৰ বাবে অত্যন্ত অশুভ। এই দিন দুটাত নিৱেশ আপোনালোকে নকৰিব, এই দিন দুটাত কোনো শুভ কাম আপোনালোকে নকৰিব। প্ৰেম প্ৰস্তাৱ বা কিবা যদি দিম বুলি ভাবিছে এই 2টা দিনত নকৰিব। আৰু আপোনালোকৰ যদি কিবা মনোমালিন্য চলি আছে এই 2টা দিনত ভাল কৰিবলৈও আপোনালোকে কথা পাতিবলৈ চেষ্টা নকৰিব। বৈবাহিক সম্পৰ্কতে হওক বা প্ৰেম সম্পৰ্কতে হওক আপোনালোকে চেষ্টাৰ পৰা বিৰত থকাই ভাল হ'ব। আৰু যদি প্ৰেমিকাক লৈ ক'ৰবাত ফুৰিবলৈ যাম বুলি ভাবিছে, প্ৰেমিকাক লৈ ফুৰিবলৈ যোৱাটো এভইড কৰিব, যাত্ৰাত নোযোৱাই ভাল। গাড়ী ঘোঁৰা বাহন কিবা চলাওঁতে আপোনালোকে সাৱধানে থাকিব। আৰু যদি বৰ দৰকাৰী নহয় কাৰো লগত বিশেষ একো গৃহ তথ্য আপোনালোকে আলোচনা নকৰিব, বেছি আলোচনা কৰিলেও বিবাদ হোৱাৰ চান্স আছে। বিদ্যাৰ্থীসকলৰ বাবেও শুভ সময় নহয়, মনটো ইফাল সিফাল হৈ থাকিব, পঢ়াত মন নালাগিব। 19, 20 আৰু 21 তাৰিখে বৃষ ৰাশিৰ জাতকসকলৰ বাবে অত্যন্ত উত্তম সময়। কিবা যদি পেণ্ডিং ৰাখি থৈছিলে কৰিব পাৰে, নিৱেশ কৰিম বুলি ভাবিছিল যদি কৰিব পাৰে, বৈবাহিক সম্পৰ্কত কিবা মনোমালিন্য যদি ঘটি আছিল, ঠিক কৰিম বুলি যদি ভাবি আছিল তেতিয়াহ'লে কৰিব পাৰে। আপোনালোকে যদি ক'ৰবাত যাত্ৰা কৰিম ভাবিছিল তেতিয়াও কৰিব পাৰে। বিদ্যাৰ্থীসকলৰ বাবে অনুকূল দেখা গৈছে, মধ্যম সময় দেখা গৈছে। আৰু প্ৰেম সম্পৰ্কৰ বাবেও সময় অনুকূলে দেখা গৈছে। মিথুন ৰাশিৰ জাতকসকলৰ বাবে আৰম্ভণিৰ যিটো দিন বৰ কাৰ্যক্ষেত্ৰত অলপ উথল পুথল হ'ব পাৰে, মধ্যম দিন বুলি ক'ব লাগিব। বৰ ভালো নহয়, বৰ বেয়াও নহয়।
আৰু প্ৰেম সম্পৰ্কৰ ফালৰ পৰা মধ্যম দিন বুলি ক'ব লাগিব আৰু বৈবাহিক সম্পৰ্কৰ পৰা প্ৰথম দুটা দিন মধ্যম আৰু 17 আৰু 18 তাৰিখৰ দিন দুটি মিথুন ৰাশিৰ জাতকসকলৰ বাবে অত্যন্ত শুভ দিন। কিবা যদি লেনদেন কৰিম বুলি ভাবিছিল, পইচাৰ লেনদেন, কাৰোবাক যদি কিবা প্ৰস্তাৱ দিম বুলি ভাবিছিল, কাৰোবাৰ লগত যদি কিবা বিজনেছ সংক্ৰান্তত কিবা যদি কথা পাতিবলগীয়া আছিল, কাৰোবাৰ লগত যদি ক'ৰবাত যাবলৈ আছিল, যদি ক'ৰবাত যাত্ৰা কৰিবলগীয়া আছিল, তেতিয়াহ'লে সকলো পক্ষৰ পৰা প্ৰেম সম্পৰ্কৰ ফালৰ পৰা, বিদ্যাৰ্থীসকলৰ ফালৰ পৰা, বিদ্যাৰ্থীসকলে যদি নিজৰ শিক্ষকসকলৰ লগত কিবা যদি কথা পাতিবলগীয়া আছিল, দৰকাৰী বা কিবা মীমাংসা কৰিবলগীয়া আছিল, তাৰ বাবে উপযোগী দিন। আৰু 19, 20 আৰু 21 তাৰিখৰ দিনটো মিথুন ৰাশিৰ দিন তিনিটা মিথুন ৰাশিৰ জাতকসকলৰ বাবে যাত্ৰা আদি, নিৱেশ আদি, প্ৰেম সম্পৰ্কৰ ভিতৰত চলি থকা মনোমালিন্য বা প্ৰেমৰ প্ৰস্তাৱ দিয়া বা ক'ৰবাত নিৱেশ কৰা বা ক'ৰবাত যাত্ৰা কৰা বা বৈবাহিক সম্পৰ্কৰ যিখিনি মনোমালিন্য চলি থকা মানুহ তেওঁলোকেও সেইবিলাক বিবাদ নকৰাটোৱে অত্যন্ত শুভ হ'ব। বৰদিন শুভপ্ৰদ দেখা যোৱা নাই আৰু মানসিক টেনচন কিবা নহয় কিবা চিন্তা বনি থাকিব আৰু মাথাৰ বিষৰো সম্ভাৱনা দেখা গৈছে। কৰ্কট ৰাশিৰ জাতকসকলৰ বাবে আহকচোন চাওঁ কি আছে এই সপ্তাহত। কৰ্কট ৰাশিৰ জাতকসকলৰ বাবে আৰম্ভণিৰ দিন দুটি অত্যন্ত শুভ। ভাগ্যস্থানত চন্দ্ৰমা থাকিব। বৈবাহিক সম্পৰ্কৰ পৰা হওক, যাত্ৰাৰ ফালৰ পৰা হওক, বিদ্যাৰ্থীৰ ফালৰ পৰা হওক, সকলো পক্ষৰ পৰা শুভ। ক'ৰবাত যদি নিৱেশ কৰিম বুলি ভাবিছে কৰিব পাৰে। কাৰ্যক্ষেত্ৰত যদি কিবা অদলা বদলি কৰিম বুলি ভাবিছে আপোনালোকে কৰিব পাৰে। যিকোনো কামত যদি ক'ৰবাত যাব লগা আছিল, কাৰোবাৰ লগত মীমাংসা কৰিবলগীয়া আছিল, তেতিয়াহ'লে এই দুটা দিন অত্যন্ত শুভ, আপোনালোকে কৰিব পাৰে। 17 আৰু 18 তাৰিখৰ দিনটোত কাৰ্যক্ষেত্ৰত ইফাল সিফাল একো নকৰাই ভাল হ'ব। নতুন কিবা নিৱেশ নকৰাই ভাল হ'ব। নতুন কিবা ডিচিশ্যন নোলোৱাই ভাল হ'ব। আৰু লগতে 19, 20, 21 তাৰিখৰ দিনটোত সকলো নিৱেশ, সকলো মীমাংসা, বিদ্যাৰ্থীসকলেও যদি কিবা ষ্টেপ ল'ম বুলি ভাবিছিল, কিবা বিদ্যা ক্ষেত্ৰত আপোনালোকে ল'ব পাৰে। আৰু প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰত কিবা যদি মনোমালিন্য হৈ আছিল, সেইসমূহৰ বিষয়ে যদি কথা পাতিবলৈ বিচাৰি আছিল, প্ৰেম যদি কিবা প্ৰস্তাৱ দিবলৈ বিচাৰি আছিল, সকলো পক্ষৰ বাবে আপোনালোকৰ কৰ্কট ৰাশিৰ জাতকসকলৰ বাবে 19, 20 আৰু 21 তাৰিখটো অত্যন্ত উত্তম দিন আৰু বৈবাহিক জীৱনৰ কাৰণেও প্ৰায় ঠিকে দেখা গৈছে। আহকচোন চাওঁ সিংহ ৰাশিৰ জাতকসকলৰ বাবে এই সপ্তাহত কি আছে। সিংহ ৰাশিৰ জাতকসকলৰ আৰম্ভণিৰ দুটা দিন বৰ শুভ নহয়। মানসিক চিন্তা, কিবা কফজনিত ৰোগ, কিবা মাথাৰ বিষ, তেনেকুৱা কিবা হৈ থাকিব পাৰে। চিন্তাজনিত কিবা হৈ থাকিব, কামবিলাক কৰিবলৈ মন নোযোৱা নিচিনা হৈ থাকিব, এলাহ লাগি থাকিব পাৰে বা ক'ৰবাত নিৱেশ আদি কৰিলে লছ হ'ব পাৰে। গতিকে নিৱেশ আদি নকৰাই ভাল হ'ব, দূৰ যাত্ৰা নকৰাই ভাল হ'ব। আৰু প্ৰেম সম্পৰ্কৰ বাবেও বৰ দিনটি শুভ যেন দেখা যোৱা নাই। আৰু 17 আৰু 18 তাৰিখৰ দিনটো সিংহ ৰাশিৰ জাতকসকলৰ বাবে অত্যন্ত উত্তম। প্ৰেম সম্পৰ্ক, বৈবাহিক সম্পৰ্ক আদিৰ বাবে, ক'ৰবাত যাত্ৰা কৰাৰ বাবে, ক'ৰবাত নিৱেশ কৰাৰ বাবে বা কিবা ব্যৱসায়িক কিবা ডিল কৰাৰ বাবেও অত্যন্ত শুভ সময়। কাৰ্যক্ষেত্ৰৰ বাবেও শুভ সময়। আপোনালোকে এই দিনটোত ক'ৰবাত নিৱেশ আদি কৰিব পাৰে। কিবা যদি নতুন কাম কৰিম বুলি ভাবি আছিলে, তেতিয়াহ'লে আপোনালোকে কৰিব পাৰে। দিন উত্তম আছে, একো তেনেকুৱা অসুবিধা দেখা পোৱা নাই। 19, 20 আৰু 21 তাৰিখে আপোনালোকে কাৰ্যক্ষেত্ৰত একো হেৰফেৰ নকৰিব। কাৰ্যক্ষেত্ৰত কিবা বিশেষ নিৱেশ নকৰিব। কাৰ্যক্ষেত্ৰত কিবা যদি বিশেষ আপোনালোকৰ কাম পেণ্ডিং হৈ আছিল, এইকেইটা দিনত নকৰিব। এইকেইটা দিন যাবলৈ দিব, তাৰপিছতহে কৰিব। বৈবাহিক সম্পৰ্কৰ কাৰণে দিন মধ্যম আৰু প্ৰেম সম্পৰ্কৰ বাবে দিন বৰ শুভ বুলি ক'ব নোৱাৰি। মনোমালিন্য হোৱাৰ সম্ভাৱনা আছে। গতিকে কিবা মনোমালিন্য যদি আগতীয়াকৈ হৈ আছিল, আপোনালোকে মীমাংসা কৰিবলৈ চেষ্টা নকৰাই ভাল হ'ব। আৰু বিদ্যাৰ্থীসকলৰ মনতো উথল পুথল চলি থাকিব। পঢ়াত বৰ মন নবহাৰ দৰে দেখা গৈছে। সিংহ ৰাশিৰ পিছত এতিয়া আহকচোন চাওঁ কন্যা ৰাশিৰ জাতকসকলৰ বাবে এইটো সপ্তাহত কি আছে। কন্যা ৰাশিৰ জাতকসকলৰ বাবে প্ৰথম আৰম্ভণিৰ দিন দুটা 15 আৰু 16 তাৰিখ অত্যন্ত উত্তম। প্ৰেম সম্পৰ্কৰ বাবে শুভ, বৈবাহিক সম্পৰ্কৰ বাবে শুভ। নিজৰ যদি কিবা কাম কৰিবলগীয়া আছিল, পেণ্ডিং ৰাখি আছিল, তেতিয়াহ'লে তাৰ বাবে শুভ। যদি নিৱেশ কৰিম বুলি ভাবিছে তাৰ বাবে শুভ। বিজনেছ লাইনত যদি কিবা ডিল কৰিব লগা আছিল, কিবা যদি কথা পাতিব লগা আছিল, কিবা যদি মনোমালিন্য হৈ আছিল, তাৰ বিষয়ে যদি আপোনালোকে কথা পাতিব বিচাৰিছিল, তাৰ বাবে অত্যন্ত উত্তম সময়। বিদ্যাৰ্থীসকলৰ বাবে উত্তম সময় বুলি ক'ব লাগিব। কাৰোবাক যদি প্ৰেমৰ প্ৰস্তাৱ দিম বুলি ভাবিছে, তথাপিও আপোনালোকে প্ৰস্তাৱ দিব পাৰে। আৰু বন্ধুবৰ্গৰ লগত বা বিজনেছ পাৰ্টনাৰৰ লগতো অত্যন্ত শুভ সময়। 17 আৰু 18 তাৰিখৰ দিনটোত আপোনালোকে দূৰ যাত্ৰা নকৰাই ভাল হ'ব। মানসিক চিন্তাই দেখা দিব। প্ৰেম সম্পৰ্ক, বৈবাহিক সম্পৰ্ক আদিৰ বাবে শুভ নহয়। আপোনালোকে ক'ৰবাত যদি বিশেষ ডাঙৰ কিবা নিৱেশ কৰিম বুলি ভাবিছে, নকৰাই ভাল হ'ব। আপোনালোকে যদি ক'ৰবাত দূৰ যাত্ৰা কৰিম বুলি ভাবিছে, নকৰাই ভাল হ'ব। আৰু যদি আপোনালোকে ভাবিছে যে কিবা ঘৰৰ মানুহৰ লগত, কিবা কুটুম্বৰ লগত কিবা বিশেষ মীমাংসা কৰোঁ, সা সম্পত্তিক লৈ যদি কিবা মীমাংসা কৰোঁ, আপোনালোকে নকৰাই ভাল হ'ব এই দুটা দিনত।
তাৰ পিছত আপোনালোকৰ 19, 20 আৰু 21 তাৰিখে দিন অত্যন্ত শুভ আপোনালোকে বৈবাহিক সম্পৰ্কৰ ফালৰ পৰাও শুভ প্ৰেম সম্পৰ্কৰ ফালৰ পৰাও একো অসুবিধা দেখা পোৱা নাই বিদ্যাৰ্থীসকলৰ উচ্চ শিক্ষাৰ বাবে শুভ সময় লগতে কৰবাত যদি আপোনালোকে নিবেশ কৰিম বুলি ভাবিছে বা কাৰ্যক্ষেত্ৰৰ কাৰণে বা কিবা যদি ডিল কৰিম বুলি ভাবিছে মীমাংসা কৰিম বুলি ভাবিছে তাৰ কাৰণে শুভ সময় কৰবাত যদি যাত্ৰা কৰিম বুলি ভাবিছে তাৰ বাবে শুভ সময় দেখা গৈছে 19, 20 আৰু 21 তাৰিখে আপোনালোকে যিকোনো শুভ কাম আগৰ পৰা পেন্ডিং কৰি থোৱা যিকোনো কাম আপোনালোকে কৰিব পাৰে এতিয়া আমি মেষ আৰু কন্যা ৰাশিলৈকে কৰো নেক্সট ভিডিঅত আমি তুলাৰ পৰা মীন ৰাশিলৈকে কম ধন্যবাদ